নমস্কাৰ বন্ধু বান্ধৱী সকল, আজি মই আপোনালোকক দেখাবলৈ ওলাইছোঁ যে যিসকল ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান HS ফাৰ্ষ্ট ইয়াৰত এডমিশ্যন কৰিব, চ' তেওঁলোকে কেনেকৈ এডমিশ্যনটো কৰিব পাৰিব। চ' তাৰ কাৰণে আপোনালোকে পোনপ্ৰথমে আপোনালোকৰ মোবাইলত থকা ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব আৰু তাত আপোনালোকে টাইপ কৰি দিব দৰ্পণ বুলি, এনেকুৱাকে দৰ্পণ ডট HSEC অনলাইন ডট ইন এইখন ৱেবছাইটলৈ আপোনালোকে আহি যাব। চ' চিম্পলি আপোনালোকে দৰ্পণ পৰ্টেল লিখিলেও আপোনালোকে এইখন ৱেবছাইটত আহিব পাৰিব, নহ'লে মই ডিছক্ৰিপশ্যনত ইয়াত ডাইৰেক্ট লিংকটো দি ৰাখিম। তো ইয়াত আপোনালোকে ৱেবছাইটত ভিজিট কৰাৰ লগে লগে আপোনালোকে দুটা অপশ্যন দেখা পাব। ইয়াত দেখা পাইছে ইনষ্টিটিউশ্যন প্ৰফাইল, চ' এইখন আপোনাৰ দৰকাৰ নাই, ষ্টুডেণ্ট এডমিশ্যন। চ' যিসকলে এইসকল নিউ, যিসকলে এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই, তেওঁলোকে আপোনাৰ তেওঁলোকে ষ্টুডেণ্ট এডমিশ্যন অপশ্যনত ক্লিক কৰিব লাগিব। চ' ষ্টুডেণ্ট এডমিশ্যন অপশ্যনত যেতিয়া আপোনালোকে ক্লিক কৰে, ইয়াত আপোনালোকে দেখা পাব যে 10-ডিজিট মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থ আৰু 4-ডিজিট পিন। চ' এতিয়ালৈকে যিহেতু আমি ইয়াত ৰেজিষ্টাৰ কৰা নাই, সেইটো কাৰণে ইয়াত আমাৰ মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থটো দিলে লগ ইনটো নহ'ব। চ' ইয়াৰ কাৰণে আপোনালোকে যিটো ক্লিক হিয়াৰ ডণ্ট হেভ একাউণ্ট, ক্লিক হিয়াৰ টু ৰেজিষ্টাৰ এ নিউ একাউণ্ট, ইয়াত ক্লিক হিয়াৰ আপোনালোকে ক্লিক কৰিব লাগিব। চ' ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত পূৰা গোটেই ফৰ্মটো আপোনালোকৰ খোল খাব, ষ্টুডেণ্ট এপ্লিকেণ্ট ফৰ্ম। চ' ইয়াত আপোনালোকে এটা মেনুৱেলো পাব, ইয়াত আপোনালোকে এইখন ডাউনলোড কৰি আপোনালোকে প্ৰচেছটো ইয়াত আপোনালোকে দেখাই দিয়া আছে। তো যিহেতু মই এইখন ভিডিঅ'তে প্ৰচেছটো দেখাম, চ' আপোনালোকে এইখন ডাউনলোড নকৰিলেও হ'ব। চ' ইয়াত আপোনালোকে ছিৰিয়েল নম্বৰ ৱাইজত দিয়া আছে 1, 2, 3, 4 এনেকুৱাকৈ দিয়া আছে। তো আপোনালোকে এটা এটাকৈ শুদ্ধ শুদ্ধকৈ সোমাই যাব। ইয়াত প্ৰথমে আপোনালোকে ছিলেক্ট বোৰ্ডটো চইচ কৰিব দিছে, ইয়াত আপোনালোকে বোৰ্ডটো ছেবা বুলি দি দিব। চ' আপোনালোকে ইয়াত মেক্সিমাম ছাত্ৰ ছাত্ৰীৰে ছেবা হয়, চ' ছেবাটো দিয়াৰ পিছত যিসকলে CBCS সেইসকলে CBCSটো দিব। চ' ছেবা দিয়াৰ পিছত আপোনালোকে ছিলেক্ট ক্লাছ 10 এক্সাম পাছিং ইয়াৰ, কোন চনত আপোনালোকে এক্সামখন পাছ কৰিছে, তো 2024টো দি দিব। দিয়াৰ পিছত আপোনালোকে 3 নম্বৰত দেখা পাব নেম অফ ক্লাছ টেন অফ এক্সামিনেশ্যন। তো ইয়াত আপোনালোকে ক্লাছ টেনটো কি আছিলে HSLCটো দি দিব আপোনালোকে। চ' মই HSLCটো টাইপ কৰি দিছোঁ, HSLC। দিয়াৰ পিছত আপোনালোকে ইয়াত 4A যিটো ৰুল, আপোনালোকে আপোনালোকৰ ৰুলটো চাৰ্চ কৰি ল'ব। চ' ইয়াত আপোনালোকে B24- আপোনালোকৰ এডমিটত যেনেকুৱা আছে তেনেকুৱা ধৰণে আপোনালোকে ইয়াত চিম্পলি আপোনালোকে চাৰ্চ কৰাৰ লগে লগে আহি যাব। আপোনালোকে দেখাই দিছোঁ B24 আপোনালোকে 02 B24 এটা আপোনালোকে ড্ৰেছ দি দিব, পিছত আপোনালোকৰ যি হয় সেইটো দি দিব। মই ডেমোৰ কাৰণে ইয়াৰ পৰা যিকোনো এটা উঠাই লৈছোঁ, আপোনালোকে আপোনালোকৰ শুদ্ধ যিটো হয় সেইটো দিব। চ' ৰুল আৰু নংটো আপোনালোকে একেবাৰে চাই চিতি শুদ্ধকৈ ফিল আপ কৰিব। নংটো আপোনালোকে ইয়াত আপোনালোকে যদি বিচাৰিবলৈ সুবিধা হয় তেন্তে আপোনালোকে চিম্পলি ইয়াত আপোনালোকে ক্লিক কৰাৰ লগে লগে আহি যাব। মই ডেমোৰ কাৰণে যিকোনো এটা ইয়াৰ পৰা উঠাই লৈছোঁ, তো আপোনালোকে আপোনালোকৰ যিটো শুদ্ধ হয় সেইটোহে উঠাব, সেইটোহে দিব ইয়াত। চ' ইয়াত আপোনালোকে দেখা পাইছে টোটেল মাৰ্কটো আগৰ পৰা দিয়া থাকিব। ইয়াত আপোনালোকে মাৰ্ক অবটেইনড আপোনালোকে কিমান মাৰ্ক পৰীক্ষাত পাইছে, টোটেল কিমান মাৰ্ক পাইছে সেইটো আপোনালোকে দিব কৈছে। ইয়াত আপোনালোকে টোটেল যিমান মাৰ্ক পাইছে এইটো এণ্টাৰ কৰাৰ লগে লগে আপোনালোকৰ পাৰ্চেণ্টেজটো অট'মেটিকলি আহি যাব। ধৰি লওক 600ৰ ভিতৰত 400 পাইছে, চ' 400 পোৱাৰ লগে লগে ইয়াত আপোনালোকে দেখা পাইছে পাৰ্চেণ্টেজটো ওলাই গৈছে। চ' আপোনালোকে যিমান পাইছে মাৰ্কশ্বিটখন চাই চিতি দি দিব টোটেল মাৰ্কটো। তো ইয়াত আপোনালোকে পাৰ্চেণ্টেজটো আহি যাব। 8 নম্বৰত আছে আপোনালোকৰ নেম, ফুল নেম। চ' ফুল নেমটো আপোনালোকে একদম শুদ্ধকৈ দিব, যিটো ক্লাছ টেনৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটত আছে যেনেকুৱাকৈ তেনেকুৱাকৈ দিব আপোনালোকৰ নামটো। ইয়াত আপোনালোকে মিছ বা শ্ৰী এইবিলাক দিয়াৰ দৰকাৰ নাই, আপোনালোকৰ নামটো যেনেকুৱাকৈ আছে তেনেকুৱাকৈ দিব। ধৰি লওক মই এক্সাম্পল হিচাপে ৰাহুল বুলি দি দিছোঁ। চ' ইয়াত আপোনালোকে নামটো দিয়াৰ লগে লগে আপোনালোকে ডেট অফ বাৰ্থটো আপোনালোকে ইয়াৰ পৰা কেলেণ্ডাৰৰ পৰা দিব লাগিব। চ' নহ'লে ইয়াত লিখিলেও হয় নেকি চাই লওঁ। আপোনালোকে এনেকুৱাকৈ টাইপ কৰিও লিখিব দিব পাৰে, চ' এনেকুৱাকৈ লিখি দিলেও হৈ যাব।
আপোনালোকে আপোনালোকৰ যিটো ডেট অফ বাৰ্থ সেইটো আপোনালোকে শুদ্ধকৈ দি দিব ইয়াত। তো তাৰপিছত আহিছে আপোনালোকৰ মাদাৰ্ছ নেম, ইয়াত আপোনালোকৰ আপোনালোকৰ যিটো মাকৰ নাম সেইটো আপোনালোকে একদম শুদ্ধকৈ বহাব। চ' মাকৰ নামটো আপোনালোকে চাই চিতি ল'ব মাৰ্কশ্বীটত। চ' মাকৰ নামটো দিয়াৰ পিছত আপোনালোকে ইয়াত দেখা পাব ফাদাৰ্ছ নেম এজ পাৰ ক্লাছ 10 চাৰ্টিফিকেট। ইয়াত আপোনালোকে আপোনালোকৰ ফাদাৰ্ছ নেমটো দি দিব। তো ইয়াত দি দিয়াৰ পিছত আপোনালোকে গাৰ্জেন নেমটো নিদিলেও হ'ব, ইয়াত ৰেড চিন নাই। চ' তাৰপিছত আপোনালোকে ইমেইল আইডিটো দি দিব, যদি অপশ্যনেল হয় তথাপি ইমেইল আইডিটো যদি আপোনালোকৰ আছে তেন্তে দি দিব, দি দিয়াটো ভাল। চ' ইমেইল আইডিটো দিয়াৰ পিছত আপোনালোকে ইয়াত দেখা পাব 10-ডিজিট মোবাইল নম্বৰ, ইয়াত আপোনালোকে 10-ডিজিট মোবাইল নম্বৰটো দি দিব। মই ডিমো হিচাপত এনে এটা দি দিছোঁ। তো আপোনালোকে দি দিয়াৰ পিছত ইয়াত আপোনালোকে পুনৰ এবাৰ এইটো মোবাইল নম্বৰটো আকৌ কনফাৰ্মটো কৰিব লাগিব। চ' ইয়াত আপোনালোকে কনফাৰ্ম কৰি দিব, কনফাৰ্ম কৰাৰ লগে লগে আপোনালোকে দেখা পাব নেশ্যনেলিটি, নেশ্যনেলিটিটো আপোনালোকে দি দিব ইণ্ডিয়ান। চ' নেশ্যনেলিটি দিয়াৰ পিছত আপোনালোকে আধাৰ নম্বৰটো, আপোনালোকৰ যিটো আধাৰ নম্বৰ হয় এইটো ইয়াত আপোনালোকে দি দিব, 12টা ডিজিটৰ আধাৰ নম্বৰ। চ' আধাৰ নম্বৰটো দিয়াৰ পিছত আপোনালোকে যিটো PEN নাম্বাৰ, চ' ইয়াত আপোনালোকে এইটো স্কুলৰ পৰা সাধাৰণতে প্ৰভাইড কৰিব। চ' যদি আপোনালোকে এইটো এতিয়ালৈকে পোৱা নাই তেন্তে এইটো আপোনালোকে এনেই ব্লেংক এৰি দিব পাৰে, এইটো ষ্টাৰ্ট মাৰ্ক নাই। চ' ইয়াৰ পিছত আপোনালোকে 19 নম্বৰত দেখা পাব কমিউনিকেশ্যন এড্ৰেছ ফৰ কমিউনিকেশ্যন, ইয়াৰ এড্ৰেছ লাইনটো 1। চ' এড্ৰেছ লাইনটো 1ত আপোনালোকে ভিলেজ দি দিব, ভিলেজ এড্ৰেছ লাইনটো 1ত ভিলেজ দিয়াৰ পিছত এড্ৰেছ লাইন 2ত আপোনালোকে ধৰি লওক মই ভিলেজ এটা এনেই এটা দি দিছোঁ আৰু আপোনালোকে আপোনালোকে আপোনালোকৰ নিজৰ ভিলেজটো দি দিব। চ' এড্ৰেছটো এনেকুৱা দিয়াৰ পিছত এড্ৰেছ লাইন 2টো আপোনালোকে পোষ্ট অফিচ আৰু PSটো দি দিব, পোষ্ট অফিচ আৰু PSটো দি দিব এড্ৰেছ লাইন 2ত। আপোনালোকে ষ্টেটটো ইয়াৰ পৰা চইচ কৰি ল'ব আসাম, আৰু ষ্টেটটো দিয়াৰ লগে লগে আপোনালোকে ডিষ্ট্ৰিক্ট ইয়াত পাই যাব, ডিষ্ট্ৰিক্টটো আপোনালোকে আপোনালোকৰ দি দিব। চ' ডিষ্ট্ৰিক্টটো দিয়াৰ পিছত আপোনালোকে ইয়াত আপোনালোকৰ পোষ্ট অফিচ, যিটো পোষ্ট অফিচৰ নাম সেইটো একদম শুদ্ধকৈ দি দিব। পোষ্ট অফিচৰ নামটো দি দিয়াৰ পিছত আপোনালোকে ইয়াত যিটো পোষ্ট অফিচৰ নামৰ পিছত ইয়াত আপোনালোকে যিটো 6টা অংকৰ পিনক'ড থাকে আপোনালোকৰ দি দিয়া, সেই পিনক'ডটো ইয়াত আপোনালোকে শুদ্ধকৈ বহাই দিব। চ' পিনক'ডটো দিয়াৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে ভিলেজ টাউন ৱাৰ্ড, আপোনালোকৰ ভিলেজৰ নামটো আকৌ এবাৰ এণ্টাৰ কৰি দিব, নহ'লে ৱাৰ্ড নাম্বাৰটো আপোনালোকে ভিলেজৰ নামটো দি দিব আকৌ এবাৰ। চ' ভিলেজৰ নামটো দিয়াৰ পিছত আপোনালোকে ইয়াত যিটো ৰিলিজিয়ন, আপোনালোকৰ যিটো ধৰ্ম সেইটো আপোনালোকে ইয়াত আপোনালোকে চিলেক্ট কৰি ল'ব। পিছত আছে 21ত কাষ্ট, কাষ্টটো আপোনালোকে যিটো কাষ্ট হয় জেনেৰেল SC ST OBC, তো এইটো আপোনালোকে আপোনালোকৰ যিটো কাষ্ট চাৰ্টিফিকেটত আছে সেইটো আপোনালোকে দি দিব। চ' দিয়াৰ পিছত আপোনালোকে জেণ্ডাৰটো কি হয় আপোনালোকে মেল ফিমেল, চ' এইটো আপোনালোকে দি দিব। ষ্টুডেণ্টৰ জেণ্ডাৰটো সুধিছে ইয়াত। চ' 23 এডাৰ বিলং এইটো আপোনালোকে নৈ ৰাখিব, 24টো আপোনালোকে ন ৰাখিব, যদি ট্ৰাইবেল কমিউনিটিৰ হয় তেতিয়াহ'লে ইয়েছ হ'ব, নহ'লে আদাৰৱাইজ ন। 25 নম্বৰটো আপোনালোকে ন ৰাখিব। NCC যদি আপোনালোকে কিবা চাৰ্টিফিকেট আছে সেইটো সুধিছে, এক্সট্ৰা চাৰ্টিফিকেট থাকিলে আপোনালোকে ইয়াৰ পৰা ইয়েছ কৰি দিব পাৰে, আদাৰৱাইজ ন। তো আপোনালোকে ইয়াত আপোনালোকে 26 নম্বৰটো দেখা পাইছে যে যদি আপোনালোকে BPL নে APL এইটো সুধিছে, BPL হ'লে BPLটো চিলেক্ট কৰি ল'ব, আৰু BPLটো চিলেক্ট কৰাৰ লগে লগে ইয়াত আপোনালোকে ইনকাম চাৰ্টিফিকেটটো আপোনালোকৰ আপলোড কৰিব কৈছে। ইয়াত আপোনালোকে দেখা পাব ইনকেছ BPL কেটাগৰি আপলোড ইয়াৰ চাৰ্টিফিকেট অফ দ্য ফেমিলি ইছুড বাই, তো ইয়াত আপোনালোকে যিটো ইনকাম চাৰ্টিফিকেট আছে, নহ'লে ৰেচন কাৰ্ডৰ ফ্ৰণ্ট পেজটো আপলোড কৰিলেও হ'ব। চ' ইয়াত আপোনালোকে BPLটো যদি APL হয় APL, BPL হ'লে BPL, BPLটো চিলেক্ট কৰি দিব। পিছত আপোনালোকে 27ত আপলোড ডকুমেণ্টছ, তো ইয়াত আপলোড ডকুমেণ্টছত আপোনালোকে আপোনালোকৰ ফটো যিখন 1 MB 1 MB 1 MBতকৈ হাইষ্ট ওপৰত হ'ব নোৱাৰে, ইয়াত তলত হ'ব লাগিব। তো ইয়াত আপোনালোকে আপোনালোকৰ ফটোটো আপলোড কৰিব, ইয়াত আপোনালোকে আপোনাৰ মাৰ্কশ্বীটখন আপলোড কৰিব, যদি অৰিজিনেলটো পোৱা নাই তেতিয়া যিটো ডাউনলোড কৰিছে সেইটো দিলেও হ'ব। দেন আপোনালোকে ইয়াত আপোনালোকৰ যিটো ইনকাম চাৰ্টিফিকেট হয় সেইটো আপলোড কৰিব লাগিব, তো মই আপলোড কৰি। চ' বন্ধু বান্ধৱীসকল, ইয়াত যিটোৰ কাৰণে মই ইয়াত ডিমো ভিডিঅ'টো বনাইছোঁ, তো ইয়াৰ কাৰণে মই অৰিজিনেল মাৰ্কশ্বীটসমূহ আপলোড কৰা নাই। চ' অলৰেডি মই ৰেজিষ্টাৰ কৰিছোঁ সেইটো কাৰণে। চ' আপোনালোকে আপোনালোকৰ যেতিয়া আপোনালোকৰ ফটোটো ইয়াত আপলোড কৰিব, ইয়াত আপোনালোকে ধুনীয়াকৈ দেখা পাব, কোনো অসুবিধা নহয়। আপোনালোকে চাই চিতি ল'ব যে আপোনালোকৰ পাছপোৰ্ট চাইজৰ ফটোটোৱে ইয়াত
আপলোড হৈছে না নাই একদম আপোনালোকে চাব পাৰিব। সো ইয়াত আপোনালোকে আপোনালোকৰ ক্লাছ টেনৰ মাৰ্কশ্বিটটো যিটো আপোনালোকে আপলোড কৰি ইয়াত দেখা পাব। সো দেখা পোৱাৰ লগে লগে আপোনালোকৰ তলত আপোনালোকৰ যিটো ইনকাম কাষ্ট চাৰ্টিফিকেট সেইটো ইয়াত আপলোড কৰি দিব। কাষ্ট চাৰ্টিফিকেটখন আপোনালোকে ইয়াত আপোনালোকৰ শ্ব' কৰি যাব আপলোড কৰাৰ লগে লগে। দেন আপোনালোকে বি পি এল কাৰ্ড যিটো হয় ইনকাম চাৰ্টিফিকেটটো আপলোড কৰাৰ লগে লগে ইয়াৰ পৰা আপোনালোকে ব্ৰাউজ কৰি আপলোড কৰিব পাৰিব। সো ইয়াত আপোনালোকে শ্ব' হৈ যাব। সো ইয়াৰ পৰা আপোনালোকে চাব পাৰিব যে শুদ্ধ হৈছে নে নাই। দেন ইয়াৰ পিছত আপোনালোকে চাৰিটা পিন আপোনালোকৰ চইচ কৰিব কৈছে যিটো আপোনালোকৰ মনত থাকে। ইয়াত আপোনালোকে যিকোনো চাৰিটা সংখ্যাৰ পিন আপোনালোকে ইয়াত দি দিব। ধৰি লওক মই 111 চাৰিটামান দি দিছোঁ। দেন আপোনালোকে ইয়াত আপোনালোকে কনফাৰ্ম কৰিব লাগিব পিনটো। কনফাৰ্ম কৰাৰ লগে লগে আপোনালোকে ইয়াত ডিক্লেৰেশ্যন আই সি আই ডিক্লেৰেশ্যনটো আপোনালোকে দি দিব। তো ডিক্লেৰেশ্যনটো দিয়াৰ পিছত আপোনালোকে প্ৰচিড টু নেক্সট কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হৈ যাব। তো ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হোৱাৰ লগে লগে আপোনালোকৰ মেছেজতো আহি যাব। দেন আপোনালোকে লগ ইন কৰিব পাৰিব। ইয়াত লগ ইন কৰাৰ কাৰণে আপোনালোকৰ সন্মুখত এনেকুৱা আহি যাব দৰ্পণ। ইয়াত আপোনালোকে 3-ডিজিট মোবাইল নাম্বাৰ যিটো ৰেজিষ্টাৰ কৰাৰ সময়ত যিটো মোবাইল নাম্বাৰ দিছিলে এইটো দি দিব আৰু ডেট অফ বাৰ্থটো দি দিব আৰু যিটো 4টা ডিজিটৰ পিন বনাইছিলে সেইটো দি কিনি চিম্পলি আপোনালোকে লগ ইন এজ ষ্টুডেণ্ট ইয়াত ক্লিক কৰি দিব। সো বন্ধু বান্ধৱীসকল ইয়াত ছাকচেছফুলি লগ ইন হোৱাৰ লগে লগে ইয়াত আপোনালোকৰ নামটো আৰু আপোনালোকে কিমানখন কলেজত এতিয়ালৈকে এপ্লাই কৰিছে সেইটো আপোনালোকে দেখা পাব। সো ইয়াত আপোনালোকে যদি এখনো কলেজত এপ্লাই কৰা নাই তেন্তে এপ্লিকেশ্যন ছাবমিটেড ইয়াত 0 দেখাব আৰু এডমিশ্যনৰ যদি আপোনালোকে অফাৰ কিবা পাইছে তেনেহ'লে ইয়াত আপোনালোকৰ আহি যাব। যিকোনো কলেজে আপোনালোকক একচেপ্ট কৰিব পাৰে এতিয়ালৈকে মতলব এপ্ৰুভ কৰা নাই সেইটো কাৰণে ইয়াত 0 হৈ আছে। তো আপোনালোকে কেনেকৈ আপোনালোকে হেৰি কৰিব সেইটো এতিয়া মই দেখাই আছোঁ এপ্লাই কৰিব কলেজত। সো তাৰ কাৰণে আপোনালোকে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ সো কলেজ এখনত এপ্লাই কৰাৰ কাৰণে আপোনালোকে যিটো ৰিমেইনিং এপ্লিকেশ্যন আছে অপশ্যন ইয়াত আপোনালোকে ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ লগে সো ইয়াত সকলো কলেজৰ নামখিনি আপোনালোকে ওলাই যাব। যদি আপোনালোকে আপোনালোকৰ কলেজখন বিচাৰি নাপায় তেন্তে ইয়াৰ পৰা আপোনালোকে ইনষ্টিটিউশ্যন নেইমৰ ইনষ্টিটিউশ্যন কোড আপোনালোকৰ যিটো কলেজৰ কোড হয় সেইটো দি আপোনালোকে ইয়াত ইয়াৰ পৰা চাৰ্চ কৰিব পাৰিব আৰু কলেজখনৰ নাম লিখিলেও ওলাই যাব। তো মই ডেমোৰ কাৰণে এইখন কলেজত এডমিশ্যন কৰি এইখিনি আপোনালোকক দেখাই আছোঁ। এপ্লাই কৰাৰ কাৰণে আপোনালোকে যিটো এপ্লাই বটন দেখা পাইছে ইয়াত এপ্লাই বটনত ক্লিক কৰি দিব। সো এপ্লাই বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা 3টা ষ্টেপ ওলাই যাব। ৰেজিষ্ট্ৰেশ্যন কমপ্লিটেড, ষ্টেপ টু ছিলেক্ট ইনষ্টিটিউশ্যন কমপ্লিটেড, ছিলেক্ট ষ্ট্ৰীম এণ্ড এপ্লাই। আপোনালোকৰ যিটো ষ্ট্ৰীম হয় সেইটো আপোনালোকে বাছি ল'ব যে আপোনালোকে আৰ্টছত এপ্লাই কৰিব নে ছায়েন্সত নে কমাৰ্চত। সো ইয়াত মই আৰ্টছত এপ্লাই কৰি কিনি দেখাম। তো ইয়াত আপোনালোকে বেচিক্স প্ৰফাইলটো ইয়াত ইয়াৰ পৰা আপোনালোকে দেখা পাব। ইয়াত আপোনালোকে কলেজৰ নামখন শ্ব' হ'ব আৰু মতলব কিমান তাৰিখে কলেজখন ইষ্টাব্লিছ হৈছে ইয়াৰ ডেটটো আপোনালোকে ইয়াত দেখা পাব। আৰু ইয়াৰ পৰা আপোনালোকে ভিঅ' আৰ্টছ ষ্ট্ৰীম ডিটেইলছ ইয়াৰ পৰা আপোনালোকে আপোনালোকৰ কলেজে কোনকেইখন ছাবজেক্ট প্ৰভাইড কৰে সেইকেইখন আপোনালোকে ইয়াৰ পৰা জানিব পাৰিব। লগতে আপোনালোকে ইয়াৰ পৰা আপোনালোকৰ কলেজত কিবা নোটিচ দিছে নেকি সেইটো আপোনালোকে চাব পাৰিব। সো এপ্লাই কৰাৰ কাৰণে এপ্লাই ইন আৰ্টছ ষ্ট্ৰীম ইয়াত আপোনালোকে ক্লিক কৰি দিব। তো ইয়াত আপোনালোকে দেখা পাইছে এপ্লাই ইন আৰ্টছ ষ্ট্ৰীম। আপোনালোকৰ যিটো কম্পালচৰি দুখন ছাবজেক্ট হয় ইংলিছ আৰু MIL নহ'লে উল্টি ল'লে উল্টি ল'ব পাৰিব। তো এই দুখন আপোনালোকে অট'মেটিক ছিলেক্ট হৈয়ে থাকিব আৰু বাকী আন ইলেক্টিভ 4টা ছাবজেক্ট আপোনালোকে নিজে চইচ কৰিব লাগিব। তো মই আপোনালোকে এতিয়া চইচ কৰি সো ইয়াত আপোনালোকে আপোনালোকৰ যিখন 4টা ছাবজেক্ট ল'ব বিচাৰে ইয়াৰ পৰা আপোনালোকে ছিলেক্ট কৰি ল'ব আপোনালোকৰ যিখন ছাবজেক্ট মতলব পচন্দ আছে সেইকেইখন আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ লগে লগে নেক্সট আপোনালোকে ছিলেক্ট মিডিয়ামটো ছিলেক্ট কৰি দিব ইয়াৰ পৰা আছামিজ। তো আসামিস আৰু ইংলিছ দুটা থাকে তো আপোনালোকে মিডিয়ামটো ছিলেক্ট কৰি দিব। দেন আপোনালোকে এপ্লাই ফৰ এডমিশ্যন ইয়াত আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সেইখন কলেজলৈ আপোনালোকৰ যিখন আবেদন পত্ৰ দৰ্পণত সেইখন অট'মেটিকলি যাব আৰু তাৰ পৰা আপোনালোকে মেৰিট লিষ্টখন সিহঁতে পাব্লিছ কৰিব আৰু তাত আপোনালোকে যদি ছিলেক্ট হয় সিহঁতে আপোনালোকৰ এডমিশ্যনৰ কাৰণে অফাৰ কৰিব। তাৰপিছত আপোনালোকে ইয়াৰ পৰা এডমিশ্যনখন আপোনালোকে একচেপ্ট কৰিব লাগিব তেতিয়া আপোনালোকৰ অট'মেটিকলি সেইখন কলেজৰ লগত এডমিশ্যন হৈ যাব। তো ইয়াত ইয়াৰ পৰা আপোনালোকে যেতিয়া আপোনালোকে এপ্লাই ফৰ এডমিশ্যনত ক্লিক কৰে তেতিয়া আপোনালোকৰ সন্মুখত এটা ERN নাম্বাৰ জেনেৰেট
যেতিয়া আপোনালোকৰ ফৰ্মখন ছাবমিট হৈ যাব তেতিয়া আপোনালোকে ইয়াত দেখা পাব এপ্লিকেশ্যন ছাবমিটেড 1 আৰু আপোনালোকে মেক্সিমাম 5টা কলেজত এপ্লাই কৰিব পাৰে। তো ইয়াত আপোনালোকে এতিয়া এটা কৰিছে কাৰণে ইয়াত 1 আহিছে। তো ইয়াত 1 অহাৰ লগে লগে আপোনালোকে ইয়াত ক্লিক কৰি দিব। সো ইয়াত ক্লিক কৰাৰ লগে লগে সো ইয়াত আপোনালোকে ARN নাম্বাৰটো ইয়াত আপোনালোকে দেখা পাইছে আৰু ওপৰত আপোনালোকৰ কলেজৰ নামখন দেখা পাইছে। আৰু ইয়াৰ পৰা আপোনালোকে যিটো একনলেজমেণ্ট ৰিচিপ্ট হয় সেইটো আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰি প্ৰিণ্ট আউট ওলাই ল'ব আৰু সেইখন আপোনালোকৰ কলেজত জমা দিব লাগিব। যেতিয়া আপোনালোকে ইয়াত ফাইনেলি একচেপ্ট কৰি লয় তেতিয়া আপোনালোকে সেইখন লৈ কলেজত জমা দিলে আপোনালোকৰ এডমিশ্যনটো কমপ্লিট হৈ যাব। তো ইয়াত আপোনালোকে একনলেজমেণ্ট ৰিচিপ্টত ক্লিক কৰি কিনি আপোনালোকে ডাউনলোড কৰি ল'ব। সো ইয়াত আপোনালোকে আপোনালোকৰ একনলেজমেণ্টখন এনেকুৱাকৈ চাব পাৰিব। ইয়াত আপোনালোকে আপোনালোকৰ ফটো আৰু আপোনালোকৰ কলেজৰ নামখন থাকিব যিখন কলেজত এপ্লাই কৰিছে আৰু আপোনালোকৰ ইয়াত ছাবজেক্ট কেইখন থাকিব। সো এইখন লৈ আপোনালোকে কলেজত গ'লেই হৈ যাব। সো ইমানেই আছিল আজিৰ এই পেপাৰখন ভিডিঅ'খন। সো যদি আপোনালোকে আমাৰ এই ভিডিঅ'খন চাই উপকৃত হৈছে তেন্তে নিশ্চয় আমাৰ এই চেনেলখন ছাবস্ক্ৰাইব কৰি দিব অনুগ্ৰহ কৰি আৰু লগতে কমেণ্টো কৰি দিব। আৰু আন যদি কিবা এডমিশ্যনৰ ক্ষেত্ৰত কিবা প্ৰশ্ন থাকে তেন্তে কমেণ্ট কৰিব, আমি তাৰ ওপৰত আন এটা ভিডিঅ' বনাম। যদিও ভিডিঅ'খন বহুতেই দীঘল হৈ গৈছে। সো থেংক ইউ, ধন্যবাদ।